এই বন্ধুসকল, স্বাগতম মোৰ চেনেললৈ। আপুনি বাৰু জিঅ' গ্ৰাহক হয়নে? যদি আপুনি জিঅ' গ্ৰাহক হয় তেন্তে আপোনালৈ এটা ভাল অফাৰ দি আছে। আপোনালোকে সেই অফাৰটো পাবলৈ ভিডিঅ'টো শেষলৈ চাই থাকক। আৰু আপোনালোকে যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে, সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি ল'ব। তেন্তে আহক আমি অফাৰটোলৈ আগবাৰোঁ। অফাৰটো হৈছে, আপোনালোকে গম পাইছে, এতিয়া 2020 চন সোমাব হৈ আছে। এতিয়া 2020 চনৰ মানে হেপী নিউ ইয়েৰ অফাৰ এটা দি আছে জিঅ'ই। সেই হেপী নিউ ইয়েৰ অফাৰটো হৈছে, আপুনি যদি 2020 টকা ৰিচাৰ্জ কৰে জিঅ'ত, আপুনি 2020 টকা ৰিচাৰ্জ কৰিলে আপুনি তাত পাব কি, এবছৰ কাৰণে ভেলিডিটি পাব। এবছৰ কাৰণে ভেলিডিটি তাত আপোনাৰ তাত আছে 1.5 GB পাৰ ডে' ডাটা পাব। তাৰপাছত 100 SMS পাৰ ডে' পাব, বাকী আনলিমিটেড কলটো থাকিবই। আৰু নেক্সটটো হৈছে আপোনাৰ জিঅ' ফোনৰ বাবে এটা অফাৰ। জিঅ' ফোনৰ অফাৰটো হৈছে, আৰু যদি আপুনি জিঅ' ফোন এটা কিনে, জিঅ' ফোনটো 2020 টকা দি কিনে কিনে, তাত আপুনি এবছৰ কাৰণে ভেলিডিটি পাব। জিঅ' ফোনতো সেইটো অফাৰ আছে। আপুনি আজিয়েই সেই অফাৰটো আজিৰ পৰা আৰম্ভ হৈছে, আজি আপুনি আজিয়ে গৈ দোকানত সেই অফাৰটো লাভ কৰক। 2020 টকা ৰিচাৰ্জ কৰক, আপুনি এবছৰ কাৰণে পূৰা মন খোজ ভেলিডিটি পাব। আৰু তাত আপোনাৰ এবছৰ কাৰণে একো ৰিচাৰ্জ কৰিব টকা নাই, আপোনালোকে এবছৰ আনলিমিটেড পূৰা ধুনীয়াকৈ ইউজ কৰি থাকক। আৰু বিশেষ ক'বলগীয়া একো নাই, আপোনালোকে আজিয়ে গৈ সেই 2020 টকা ৰিচাৰ্জ কৰি লওক। আপোনালোকে এবছৰ পূৰা ভেলিডিটি পাব, সম্পূৰ্ণ এবছৰ ভেলিডিটি পাব। আৰু যিসকলে জিঅ' ফোন ইউজ কৰে বা কৰিম বুলি ভাবিছে, সেইসকলে 2020 টকা দি কিনে জিঅ' ফোনটো কিনক, এবছৰ কাৰণে ভেলিডিটি পাব। তেন্তে ভিডিঅ'টো আজি আপোনালোকক জনাবলগীয়া ইমানখিনিয়ে আছিলে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আজিলৈ ইমানটা সামৰণি মাৰিছোঁ আৰু বাই বাই।